হেল্ল' এভী ওৱান ৱেলকাম মাইটু ইউটিউব চেনেল আজি মই বনাবলৈ লৈছোঁ মাছ আৰু মাছ আজি মই সৰিয়হৰে বনাম মাছখিনি মই নিমখ হালধি লগাই থৈ দিছিলোঁ অলপ সময়ৰ বাবে তাৰপিছত সেইখিনি এতিয়া ফ্ৰাই কৰি লৈছোঁ আপোনালোকেও চাগে সৰুৰে বহু সকলোৱে মাছ খায় কিন্তু আপোনালোকে কেনেকৈ বনায় কমেণ্ট কৰি জনাবচোন আৰু মই কেনেকৈ বনালোঁ এবাৰ তেনেকৈ বনাই খাইছিলোঁ ইয়াতে মই এতিয়া মই অলপকৈ দুটা পিঁয়াজ আৰু অলপ কেইফোটামান নহৰু দুটা জলকীয়া মিক্সিটো মাৰি এটা পেষ্ট বনাই লৈছোঁ এইবাৰ তাৰপিছত আকৌ সেই মিক্সিৰ জাৰটোতে মই অলপ সৰিয়হ ধুই এতিয়া অলপ পিচিলোঁ সৰিয়হখিনি একেবাৰে পিচি নিদিওঁ অলপ ডাঙৰ পিচিম এতিয়া আমি সৰিয়হ দেখিছেনে সেই ভিডিঅ'ত দেখোৱাৰ কাৰণে পিচি ল'ব তাৰপিছত এইফালে মই চাৰিটা বিলাহী লৈছোঁ মিডিয়াম চাইজৰ বিলাহীবোৰ মই ভিতৰত দেখাৰ ধৰণে পিচ কৰি লৈছোঁ অলপ ধনিয়া কাটি ল'ম মই আজি সৰিয়হ আৰু বিলাহীৰে বনাম মাছৰ আঞ্জাটো থেকেৰাহীখন গেছত পাতি মাছ ভজা তেল যি তেল আছিলে সেই তেলতে মই অলপ পিঁয়াজ মিহি মিহিকৈ কাটি দিছোঁ তোলা পিঁয়াজ ফ্ৰাই এতিয়া অলপ ভাজি পিচি ৰখা পিঁয়াজ নহৰু আৰু জলকীয়া যি পিঁয়াজ আছিলে সেয়া দি দিছোঁ তাতে অলপ নিমখ সোৱাদ অনুযায়ী আৰু অলপ হালধি দি দিছোঁ তাৰপিছত এইকেইটা অলপ মই এনেকৈ ভাজি লওঁ কাটি ৰখা বিলাহীখিনি দি দিম চামুচখনৰ লৰাই বিলাহীখিনি ভাজি ল'ম বিলাহীখিনি যেতিয়া দেখিব আপুনি কোমল হৈ আহিছে মানে গলিবলৈ অলপ ষ্টাৰ্ট কৰিছে তেতিয়া সৰিয়হ যি পিচি ৰখা পেষ্ট আছিলে সেয়া দি দিব ওপৰৰ পৰা তেতিয়া দেখিব এইখিনি উতলি আহিছে তেতিয়া আপুনি মাছৰ পিচখিনি দি দিব এই আঞ্জাটো বৰ সহজতে আৰু কম বস্তুতে বনাব পাৰি খায়ো বৰ ধুনীয়া লাগে অলপ সময় এনেকৈ উতলিব দিব ঢাকন একণেৰে ঢাকি দিব তাৰপিছত অলপ কাঠি ধনিয়াখিনি দি দিব কাটি ৰখা যি ধুনীয়া আছিলে দেখিছেনে উতলি আহিছে ধুনীয়াকৈ ধুনীয়াকৈ দেখি যেতিয়া দেখিব অলপ সিজি গৈছে তেতিয়া গেছটো অফ কৰি দিব এয়া আমাৰ তই ক'ল সৰিয়হ আৰু বিলাহীৰে বনাম মাছৰ আঞ্জা ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাব লাইক চেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব